নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল মাইনু এণ্ড ধ্ৰুব। আৰু আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে মই পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি 5 ছেপ্টেম্বৰ, আৰু আজি 5 ছেপ্টেম্বৰৰ এই পবিত্ৰ ক্ষণত মোৰ চিৰশ্ৰদ্ধাৰ শিক্ষাগুৰুসকললৈ মোৰ মানে আমাৰ দুয়োজনীৰে তৰফৰ পৰা শ্ৰদ্ধা নিবেদন কৰিছোঁ। লগতে যিসকল শিক্ষক শিক্ষয়িত্ৰীয়ে বৰ্তমান শিক্ষা কাৰ্যত জড়িত হৈ আছে তেওঁলোককো আমাৰ ফালৰ পৰা শিক্ষক দিৱসৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপোনালোক ভালে থাককচোন। আজি এটা বহুত ভাল দিন। আমি সৰুৰ পৰা যেতিয়াৰ পৰা স্কুলত পঢ়ি আহিছোঁ, এই দিনটোৰ কাৰণে খুব এক্সাইটেড হৈ থাকোঁ। আৰু এই বিশেষ দিনটোত, আৰু স্কুল পাৰ হৈ অহাৰ পিছত স্কুলৰ শিক্ষক বা কলেজ লাইফ শেষ কৰাৰ পিছত কলেজৰ টিচাৰসকলক আমি সদায় মিছ কৰোঁ, নো ডাউট। কিন্তু যিটো চেলিব্ৰেশ্যন আমি স্কুল লাইফ ফট কৰোঁ, মই স্কুল লাইফটো বেছিকৈ এইকাৰণে কৈ আছোঁ, স্কুলত পাৰ কৰা দিন, প্ৰত্যেকটো দিন আমি মনত পেলাওঁ। আৰু বিশেষকৈ টিচাৰ্ছ ডে আহিলে মানে এসপ্তাহমান আগৰ পৰা প্ৰিপেৰেশ্যন চলাওঁ আমি কিবা কিবি কম্পিটিশ্যন কৰিবৰ কাৰণে, বা তেওঁলোকক কিদৰে আমি সেই দিনটোক ছাৰপ্ৰাইজ দিব পাৰোঁ, সেই বস্তুবিলাক এতিয়া খুব বেছি মনত পৰে। আই ৰিয়েলি মিছ মাই স্কুল টিচাৰ্ছ, এণ্ড জাষ্ট উইচ সকলো ভালেই থাকক, এণ্ড তেওঁলোকে আমাক আশীৰ্বাদ কৰি যাওক যেন আমি সদায় ভালে থাকোঁ। আৰু যিখিনি তেওঁলোকে আমাৰ কাৰণে কৰিছে, আপোনাৰ কাৰণে হওক বা মোৰ কাৰণে হওক, শিক্ষকসকলে আমাৰ কাৰণে যিখিনি কৰি আহিছে, তেওঁলোকক আমি সেইখিনি যিমানেই ধন্যবাদ নকওঁ কেতিয়াও শেষ নহয়। বহুতখিনি আমাক তেওঁলোকে জ্ঞান দিছে, আৰু অকল শিক্ষক হিচাপে কেতিয়াও আমাক নাচায়, নিজৰ ল'ৰা ছোৱালীৰ নিচিনাকৈ মৰম কৰে, নজনা বস্তুবিলাক দেখুৱাই দিয়ে। গতিকে সেই বস্তুখিনি খুব বেছি ভাল লগা এটা সম্পৰ্ক শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ মাজত। আজিৰ বিশেষ দিনটোত মই মোৰ নিজৰ স্কুল টিচাৰৰ লগতে সকলোকে, এই ভিডিঅ'টি যিসকলে চাই আছে আপোনালোককো টিচাৰ্ছ ডে বহুত বহুত বেছি শুভেচ্ছা জনাইছোঁ। এণ্ড সৰুৰ পৰা আমাক মানে মা শব্দটোৰ পৰা শিকোৱাৰ পৰা এতিয়ালৈকে, এতিয়াও আমাক মায়ে বা দেউতাই, আমি পঢ়ি আহিছোঁ, আমাৰ জীৱনৰ প্ৰথম শিক্ষাগুৰু হৈছে আমাৰ মা। কিন্তু আজি 5 ছেপ্টেম্বৰৰ এই ভাল লগা দিনতে আমাৰ প্ৰথম শিক্ষাগুৰু আজি আমাৰ লগত আছে। গতিকে মা ফিলাচোন, এয়া আমাৰ মা। আপোনালোকে আমাৰ ভিডিঅ'বিলাকত আগতে দেখিছে, এয়া হৈছে আমাৰ মানে জীৱনৰ প্ৰথম শিক্ষয়িত্ৰী, যিটো বস্তু আমি পঢ়ি অহাৰ লগতে আমি প্ৰেক্টিকেলি সকলোৱে পাই আহিছোঁ, কাৰণ মা অবিহনে শিক্ষা কেতিয়াও সম্পূৰ্ণ নহয়। গতিকে কিমান মানে কষ্ট কৰি মায়ে, মা কৈছোঁ, আমাক কেনেকৈ আৰম্ভ কৰিছিলি, কি মোৰ মনত আছে, মই যেতিয়া সৰু আছিলোঁ, মানে আমি জানেই আপোনালোকে, আমি 5 জনী ছোৱালী, মাহঁতে আমাক ইমান টাইমো দিব পৰা নাছিলে। কিন্তু মানে মই জন্ম হোৱাৰ পিছত আকৌ ভণ্টিহঁত আছে, গতিকে সিহঁতকো ডাঙৰ কৰিবলগীয়া। মাৰ ৰান্ধনীঘৰত যেতিয়া ভাত বনাই থাকে, তেতিয়া মই ৰান্ধনীঘৰত পঢ়া অন্ততঃ মোৰ মনত আছে। ইহঁতে সেই লাইফটো কম পাইছে ন, কিন্তু এই পোৱাই নাই। কিন্তু মায়ে অন্ততঃ ৰান্ধনীঘৰত ভাত বনাই বনাই মোক পঢ়ুৱাইছিলে। আৰু এটা ইণ্টাৰেষ্টিং কথা, মোৰ মনত থকা কথা এটা মই ক'ম, এটা আছিলে, কি আছিল মা, আমি কি বুলি কওঁ, খোখা বুলি কওঁ আৰু, আমাৰ দৰঙৰ ভাষাত কিন্তু এইটো খোখা বুলি কয়, এনে নাজানো, মানে এনেকুৱা চাইজৰ, ইউ দৰে বাঁহৰে বনায়, মই পঢ়া সময়ত তাতে আদা নহৰু থোৱা আছিলে। আৰু মায়ে মোক কৈছিলে, ইউটো কেনেকুৱা, মা এইটো আঁকাচোন, এইটো আঁকা, মানে খোখাটো যেনেকুৱা, খোখা বুলিয়ে কৈছোঁ, সেইটোৰ দৰে আঁকিবলৈ কৈছোঁ। মই এইটো ইউ, আজিলৈকে বহুত লিখিব পাৰোঁ, কিন্তু ইউৰ কনচেপ্টটো মোৰ কিন্তু সেইটোৰ পৰাহে ক্লিয়াৰ হৈছে। এটা সৰু উদাহৰণে দিছোঁ, গতিকে মায়েও আমাৰ কাৰণে বহুত কষ্ট পাইছে। মায়ে আমাক কেনেকৈ শিক্ষা দিছিলে কচোন অলপমান। মই ইহঁতক কওঁ বোলে, গৈ থাকোঁতেও কিবা এটা মুখাস্থ কৰি যাব পৰা, তোমালোকৰ যদি স্কুলতকৈ কবিতা মুখাস্থ দিব লাগে, সময় নোপোৱা, তেতিয়াহ'লে তোমালোকে গা ধুই থাকোঁতেও মুখাস্থ কৰি থাকিব পাৰা। আৰু আৰু আমি কলপাত লিখিছিলোঁ, মায়ে কিন্তু মোৰ কাৰণে বিশেষকৈ, ইহঁতে এইবিলাক দিন খুব কম পাইছে, মই কলপাত লিখাও পাইছোঁ, কলপাত মায়ে যে কেনেকৈ ৰেডি কৰি কৰি থৈ দিয়ে, চিয়াহীটো মানে বনাই দিয়ে, সেইবিলাক এতিয়া ল'ৰা ছোৱালীয়ে খুব কমেই পাইছে বাৰু, কিন্তু আমি সেই দিনবিলাক সঁচাকৈ বহুত পাইছোঁ। আৰু দুটা বছৰমানলৈকে থাকিলে সেই বস্তুটো কলপাত লিখা, তাৰ পিছৰ পৰা আমাৰ, আমি নাই পোৱা। মায়ে কিন্তু, মায়ে বহুতখিনি কৰিছে, আনকি একচুৱেলি দেউতা আমাৰ লগত থকা নাছিলে, দেউতা তেতিয়া তেজপুৰত চাকৰি সূত্ৰে তেজপুৰতেই আছিলে, আৰু গোটেই আমাৰ গোটেইকেইজনীৰে সৰুকালটো মায়ে ছিংগল, মানে ছিংগল বুলি ক'লে ভুল হ'ব, আমাৰ লগত জেঠাই থাকে, আমাৰ কাৰণে দুটা সমান, মা জেঠাই ব্যস্ত থাকে নহয়, অংগনবাদীত কৰে, তেওঁ তেতিয়া দূৰত আছিলে, আহিয়ে নাপায়, ৰাতিপুৱা যাবই লাগে। আৰু মায়ে যিমানটো আমাক শিকাইছে, সমানে আমাক বাইদেউ জেঠাইক আমি বাইদেউ বুলি মাতোঁ, বাইদেউ মানে আমাক কোনো কাৰণতে আমাক মানে একোতে পিছ পৰি থাকিবলৈ নিদিয়ে। আৰু বাইদেউ যিটো শিকাইছে, সেইটো নাচি নাচি শিকাইছিলে, কনচেপ্টটো একদম বাইদেউয়ে কিন্তু আমাক ক্লিয়াৰ কৰি দিছে। সেই বস্তুটো কি কাৰণে, বাইদেউ অংগনবাদীত কৰে আৰু তেওঁ
অঙ্গনাবাদীৰ ল'ৰা ছোৱালীবিলাকক যেনেকৈ গান গাই পেলাই শিকায় কথাবিলাক, তেনেকৈ আমিও এতিয়াও এতিয়াও কিছুমান মানে অঙ্গনাবাদীত যিবিলাক গান গায় কবিতা থাকে সেই সুৰবিলাক এতিয়াও তেওঁ ইমান ধুনীয়াকৈ মাতি থাকে আৰু বৰ্তমান তেওঁ কৰ্মৰত আৰু সেই বস্তুবিলাকে আমাক ধুনীয়াকৈ মানে শিকায়, কনচেপ্টটো ক্লিয়াৰ হৈ যায় তেনেকুৱাকৈ আমি ইমান। আনকি ইণ্টাৰেষ্টিং কথা, মা বা আমাৰ বাইদেউৱে এওঁলোকে ইউটিউবৰ কথা ইমান নাজানে, কিন্তু আমি দুয়োজনীয়ে যেতিয়া কথা কওঁ, আনকি ইউটিউবৰ ভিউজৰ কথাও মায়ে বাইদেউৱে আমাক সোধে, মা চাইছেনে মানুহবিলাকে, অন্ততঃ কিবা এটা সোধে আৰু ঘৰত কিবা এটা মানে ভাল লগা ইনচিডেণ্ট হ'লে এইটো ভিডিঅ' কৰি থৈ দিব পাৰি নেকি এনেকৈ কয়। এতিয়া আমাৰ তাত মাছ উঠি আছে দেৱা বুলি কয়, এইটো এইপিনে বান বুলি কয়, এইটো এনে জেনেৰেলি সেইটো লিখিত শব্দটো হ'ল বান, বানত কালি জানে কিবা পৰিছে বোলে, মায়ে কৈছে হেৰি সৰু মাইনা আছে ঘৰত, মায়ে মানে শুনক কৈ আছে যে সৰু মাইনে কৈ দিয়াচোন তাতে মাছ পৰাটো যদি অলপমান ভিডিঅ' ক্লিপ এটা কৰি দিব পাৰে তুমি দেখোন দিব পাৰিবা, কিন্তু ক'ত কেনেকৈ দিব কি কৰিব মায়ে নাজানে, তথাপিও মানে বাইদেউ এগৰাকী শিক্ষক আছিলে মানে মাইনুবা, 4 ইয়াৰ্ছ স্কুলত কৰিলে আৰু সেই দিনবিলাক আজি খুব মনত পেলাই কৈ আছে ৰাতিপুৱা, যে ৰাতিপুৱা সময়ত মানে খুব এটা মন ভাল লাগি থাকে সকলো টিচাৰসকলৰ স্কুলত পঢ়ি থকা দিনকেইটা বা টিচাৰ কৰি থকা দিনকেইটাত সৰস্বতী পূজাটো আৰু টিচাৰ্চ ডে এই দুটা বহুত ভাল লগা দিন, আৰু এই প্ৰগ্ৰেম দুটা খুব বেছি ভাল লাগে। আৰু মায়া মানে আজি ৰাতিপুৱাৰ পৰা কৈ আছে স্কুলৰ দিনখিনি মনত পৰিছে, এনেকৈ যোৱাৰ পিছত সকলোৱে মানে এনেকুৱা ধুনীয়া ৰেচপন এটা দিয়ে, সেই বস্তুবিলাক আজি মনত পেলাইছে। আৰু তোমাক শিক্ষক দিৱসৰ বহুত বেছি শুভেচ্ছা জনাব সেই সুযোগতে, লগতে আমাৰ ভিনদেউ তেওঁ শিক্ষক, তেওঁ নাই ঘৰত কৰ্মৰত আৰু তেওঁ আজি ছানডে হ'লেও টিচাৰ্ছ ডে পাতিছে কাৰণে তাত যাবলগীয়া হ'ল, সেইকাৰণে এই ভিডিঅ'টো তেওঁক দেখুৱাব পৰা নাই। বায়ে কিন্তু ভিনদেউৰ কাৰণে ছাৰপ্ৰাইজ গিফ্ট আনি থৈ দিছে টিচাৰ্ছ ডে দিলোঁ ৰাতিপুৱা দি দিলে, তেনেকৈ মানে ঘৰতে বাৰ পিনৰ পৰা ভিনদেউক উইচ কৰি পেলাই সেই সময়ত আমি ভিডিঅ' কৰা নহ'লে, কাৰণ কিছুমান বস্তু ভিডিঅ'ত দেখুৱাটো তেওঁ ভাল নাপায় সেইবাবে, গতিকে সেইখিনি সময়ত ব্যস্ত আছিল, ব্যস্ত হৈ আছিলে, জল্দা জল্দিত আছিলে যাবলগীয়া কাৰণ য'ত প্ৰগ্ৰেম পাতিছে তাত মিটিঙো আছে সেইকাৰণে। আৰু আজিৰ ভিডিঅ'টি বৰ বিশেষ দীঘল নকৰোঁ, ইমানতে শেষ কৰোঁ। পুনৰবাৰ আপোনালোক সকলোকে শিক্ষক দিৱসৰ বহুত বেছি শুভেচ্ছা জনাইছোঁ, ভালে থাকক, সুস্থ থাকক, পুনৰ এদিন নতুন ভিডিঅ'ৰ সৈতে লগ পাম, চাই থাকিব আমাৰ ইউটিউব চেনেল মাইনু এণ্ড ধ্ৰুৱ। বাই বাই।